নমস্কাৰ, মোৰ চেনেল দিলৈ স্বাগতম জনাই পুনৰ এটি নতুন ৰেচিপি লৈ আহিছোঁ। আজি মই ৰসগোল্লাৰ ৰসেৰে পিঠা বনাম। এই কাপটোত মই ৰসগোল্লাৰ ৰস লৈছোঁ। ৰসগোল্লাৰ ৰস আৰু আনটো কাপত আছে আটা। এই আটাখিনি মই ভাজি ল'ম। কেৰাহীখন গেছত পাতি দিলোঁ আৰু আটাখিনি ইয়াতে দি দিলোঁ। আটাখিনি দি 5 মিনিটমান সময় মিডিয়াম ফ্লেমত ভাজি লৈছোঁ। নমাই থোৱাৰ আগে আগে মই কেইটামান চবগুটি দি দিছোঁ। এয়া ভজা হৈ গ'ল, বাচনখনত নমাই ল'লোঁ। ইয়াতে মই জোখমতে নিমখখিনি দি দিলোঁ আৰু অলপ অলপকৈ ৰসগোল্লাৰ চিৰাপটো দি দিলোঁ। ৰসগোল্লাৰ চিৰাপখিনি একেবাৰতে দিলে পিঠাকেইটা সুবিধামতে নহ'ব পাৰে, সেইকাৰণে অলপ অলপকৈ দি দিছোঁ। এইবাৰ গোটেইখিনি দি ভালদৰে সানি ল'লোঁ আৰু আটা মৰাৰ দৰে ডোটো বনাই ল'লোঁ। এইখিনি ভালদৰে সানি লৈ মই 5 মিনিটমান সময় ঢাকনিখন লগাই দিছোঁ আৰু এনেদৰে পেৰা ডিজাইনত পিঠাকেইটা বনাই লৈছোঁ। এতিয়া কেৰাহীখন গেছত পাতি দি তেল দিছোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে এটা এটাকৈ পিঠাকেইটা দি দিলোঁ। এই পিঠাকেইটা খাবলৈ খুবেই সোৱাদ লগা। আপোনালোকে এনেদৰে বনাই চাব। ভিডিঅ'বোৰ ভাল লাগিলে চেনেলটি ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু এনেদৰে বনাই খাব। এয়া মোৰ হৈ গ'ল একেবাৰে সহজ ৰেচিপি।